বাই বাই, অল দ্য বেষ্ট। বেটা আজি পৰীক্ষা আছে, পৰীক্ষা দিবলৈ গৈছে, দেউতাক গৈছে থ'বলৈ। আৰু মই আৰু মানে বাহিৰলৈ আহিলেই, গেটৰ ওচৰলৈ আহিলেই এই ফুলখিনি মানে নোচোৱাকৈ যাবই নোৱাৰোঁ। দেখিছেনে ইমান ধুনীয়াকৈ ফুলি আছে, প্ৰকৃতিয়ে ইমান ধুনীয়া ধুনীয়া সঁচাকৈ ফুলবিলাক যে সৃষ্টি কৰিছে নহয় জানো, বহুত ভাল লাগে। চাওকচোন পুৰা ডাল ভৰি ভৰি ফুলিছে, তলৰ পৰা দেখাইছোঁ। চাওকচোন কি গছজোপাই ফুলি আছে। তাক এতিয়া পঠিয়ালোঁ, তাৰপিছত আনিবলৈ যাম, আনিবলৈ যাব লাগিব। এতিয়া তাক পঠাই লৈ আৰু ঘৰৰ কাম কেইটামান আছে কৰি লওঁ। আজি কি কি দেখাব পাৰোঁ নোৱাৰোঁ নাজানো বাৰু, ভাবিছোঁ আজি ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছোঁ। স্বাগতম জনাইছোঁ বন্ধুসকল, গুড মৰ্ণিং। আজি এটা সুন্দৰ পুৱাৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ। দেখিছেনে ৰ'দটো ৰাতিপুৱাই ইমান বেছিকৈ ওলাইছেনে। সেইখিনিত মোৰ মানে থিয় হ'লেই মনটো মানে ভাল লাগি যায়, ক'ব নোৱাৰোঁ। মনৰ কি আৰু সন্মুখতে ইমান ধুনীয়াকৈ ফুলজোপা বিশেষকৈ ফুলি থাকে যে, আৰু এইবিলাক আৰু ফুলি মেলিছে আৰু হ'ব চাওকচোন, দেখিছেনে ইমান ধুনীয়া লাগিছে নহয়। ইয়াত কিন্তু মানে কি বহিব পাৰি, আৰু আগবেলাটো পূৰা ৰ'দ পৰে, ইয়াত বহিব নোৱাৰি সেইকাৰণে। আৰু তাৰপিছত এইবিলাক পাতবিলাক খুব ৰ'দ পৰে মোৰ এইখিনিত আগবেলাটো। আমাৰ ৰ'দত ফুলৰ কাৰণে ভাল নহয়, সেইকাৰণে ইমান ৰ'দটো হোৱা নাই। বোলো এইটো বাৰিষা বহুত বাঢ়ি যাব, দেখিছেনে। মোৰ মনি প্লেণ্টছটো দেখিছেনে, মনি প্লেণ্টছ বা মই মানে ইয়াত কাটিং কৰি দিলোঁ আৰু ওলাইছে এইখিনি সৰু ফুলনি। এইটো ভাল হৈছে, ঠিক আছে। লগ পাই আছোঁ অলপ সময় পিছত। এতিয়া যাওঁ, বেটাক স্কুলৰ পৰা আনিব লাগিব, আৰু এই ডাকঘৰতো কাম এটা আছে। বেটাক স্কুলৰ পৰা লৈ ডাকঘৰলৈ যাম। ডাকঘৰটো যদি দেখাব পাৰোঁ অকণমান দেখাম, চাব আমাৰ শিলচৰৰ ডাকঘৰ, মেইন ডাকঘৰটো। যাওঁ আহক। বেটাক স্কুলৰ পৰা লৈ আহিলোঁ, আৰু এয়া দেখিছেনে, এইটো মোৰ বেক চাইডে এইটো হৈছে আমাৰ শিলচৰৰ গেষ্ট হাউচ, চাৰ্কিট হাউচ। মই কেতিয়াবা ইয়াৰ ওপৰত এটা ভিডিঅ' বনাম, আজি এনেকৈ অকণমান দেখাই দিছোঁ। এয়া পালোহি আমি শিলচৰৰ প্ৰধান ডাকঘৰটো। ডাকঘৰটো যথেষ্ট ডাঙৰ হয়, 3টা মহল আছে। ইফালে প্ৰথম গেটখনেদি মেইন কামবিলাক হয়, আৰু ইয়াত দেখিছেনে মানুহ অহা যোৱা। আৰু ওপৰলৈ যাবলৈ হ'লে আমি এইফালেদি যাব লাগিব। এতিয়া আমাৰ কামটো ওপৰতে হ'ব, 2nd ফ্ল'ৰত হ'ব নেকি, মই আগত অহা নাই, আহিছে। এতিয়া আমি যাওঁ, চাই আহোঁ।
ফ্ৰেণ্ডছ আহি পালোহি ইমান গৰম লাগিছে আজি ৰ'দটো ইমান চোকা এতিয়া আহিলোঁ আহি এতিয়া কি কৰিম আহিয়ে মই এতিয়া বেটাক কাপোৰ কানি খুলি দিছোঁ তাক অকণমান চাফ চিকুণ কৰি দিছোঁ গাটো সি ধুয়ে যায় হ'লেও ইমান ঘামি আহে নহয় মানে আকৌ ধুৱাবলগীয়াই হয় তাক ধুৱাই মেলি লওঁ তাৰপিছত ময়ো এবাৰ গাটো ধুলোঁ ৰাতিপুৱাই হ'লেও মানে সি বাহিৰত গ'লে আহি পেলাই আকৌ গাটো নুধুলে ভালেই নালাগে সেইকাৰণে এতিয়া মই গাটো ধুই লওঁ ফ্ৰেছ হৈ লওঁ তাৰপিছতে দুপৰীয়া সাজ বনাম আৰু এয়াই আৰু সদায় কৰা কামখিনি আৰু আজি চাওঁ কিবা আপোনালোকৰ লগত কিবা ৰেচিপি শ্বেয়াৰ কৰিব পাৰোঁ নেকি যদি পাৰোঁ দেখাম চাই থাকিব ভিডিঅ'টো আজি মই এটা কলডিলৰ ৰেচিপি বনাবলৈ লৈছোঁ মই মগুৰ লগত লৈছোঁ মগু আৰু কলডিল বনাম মগু লৈছোঁ আৰু আলু লৈছোঁ আলু এটা কাটি লৈছোঁ অলপ সৰু সৰুকৈ তাৰপিছত লৈছোঁ আদা লৈছোঁ কাটি লৈছোঁ দেই টুকুৰা টুকুৰি কৰি লৈছোঁ কেঁচা জলকীয়া পিঁয়াজ আৰু অকণমান পাঁচফোৰণ লৈছোঁ কলডিলখিনি মিহি মিহিকৈ কাটি লৈছোঁ সেইটো নেদেখুৱালোঁ আপোনালোকক কাটি লোৱা পিঁয়াজখিনি দি দিম মই তাতে আৰু কেঁচা জলকীয়াটো দিছোঁ তাৰপিছত এইখিনি কাটি লৈ লোৱা মিহি মিহিকৈ কাটি লোৱা কলডিলখিনি আপোনালোকে হালধীয়া দেখিছে যে মই কি কৰোঁ কলডিলখিনি সদায় কাটি পেলাই এনে গৰম পানীত হালধি দি পেলাই থৈ দিওঁ তেতিয়া কি হয় হালধিটো দি থ'লে মানে কলডিলখিনি ক'লা পৰি নাযায় নহ'লে কাটি থোৱাৰ পিছত অলপ সময় পিছতে কলডিলখিনি ক'লা পৰি নাযায় জানো মোৰ চাওকচোন মোৰ এতিয়া এই হালধীয়া হৈ আছে আৰু এইয়া তেলটো অলপ অলপ ওলাইছে আৰু সেই সময়তে মই আলুখিনি দি দিম আলুৰ লগতে পিঁয়াজ কেইটুকুৰামান আছিলে সেইটো দি দিলোঁ সিজি যাব তেলত নিদিলোঁ এতিয়া মই সোৱাদ অনুসৰি নিমখ দিম আলুখিনি অলপ সিজাৰ পিছতে এনেদৰে তেল বিৰিঙি দিছে নহয় এতিয়া মই মগুখিনি তাত ঢালি দিম মগুটো মই পিছত কিয় দিছোঁ জানেনে সোনকালে মগুটো সিজি যায় সেইকাৰণে মই অকণমান দেৰিকৈ দিছোঁ এতিয়া মই ইয়াত মিক্স মছলা অলপ দিছোঁ আধা চামুচমান দি দিছোঁ এতিয়া মই ইয়াত পানী দিম পানীখিনি দেখিছেনে হালধীয়া বৰণৰ এই পানীখিনি হৈছে মই যে কলডিলখিনি কাটি পেলাই ডুবাই ৰাখিছিলোঁ সেই পানীখিনিকে মই ইয়াত দি দিছোঁ
এয়া মোৰ তৈয়াৰ হৈ গ'ল কলডিলৰ আঞ্জা। Hi friends, আজি ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে তেতিয়া লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যদি ছাবস্ক্ৰাইব কৰে তেতিয়া মোৰ বেলাত ভাল লাগে। আৰু যদি লাইক কৰি দিয়ে তেতিয়াও মোৰ ভাল লাগে। আৰু কমেণ্টত কৈ দিব আমাৰ সেইবোৰ ভিডিঅ'বোৰ চাই কেনে লাগিছে আৰু ছাবস্ক্ৰাইব কৰিছে নে লাইক কৰিছে। আৰু আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাইছোঁ আৰু তেতিয়ালৈকে